অঁ নমস্কাৰ আজি মই অকণমান লাভ ষ্টৰী ক'ম লাভ ষ্টৰীটো হৈছে যোৰহাট তিয়কৰ তেনে বলক আৰম্ভ কৰোঁ মোৰ লাভ ষ্টৰীটো আই মিন মোৰ নহয় তেওঁলোকৰ লাভ ষ্টৰী আৰু যোৰহাটৰ লাভ যোৰহাট টিয়কৰ লাভ ষ্টৰীটো বহুত বেলেগ বেলেগতকৈ বেলেগ প্ৰথমবাৰ শুনিছোঁ সিহঁতৰ লাভ ষ্টৰী বলক এতিয়া আমি আৰম্ভ কৰোঁ সেই যোৰহাট টিয়কৰ ল'ৰাজনৰ নাম একজাম্পল হিচাপে ধৰিছোঁ অমল অমলৰ একেবাৰে খাষ্ট ফ্ৰেণ্ড এজন আছিল নামটো ধৰিছোঁ বৰুণ অমলৰ খাষ্ট ফ্ৰেণ্ডজনৰ নাম হৈছে বৰুণ বৰুণে এজনী ছোৱালী ভাল পাইছিল বৰুণে ছোৱালীজনী ভাল পাইছিল ছোৱালীজনীৰ লগত বহুত ৰিলেশ্যন বহুত দিন থাকিলে থকাৰ পিছত বৰুণে অমলক ক'লে যে অমল এই ছোৱালীজনীক মই ভাল নাপাওঁ অকণমান চৰিত্ৰটো বেয়া বুলি কৈছিল তেতিয়া অমলে ক'লে যে কিয় বেয়া ছোৱালীজনীটো মই ভাল বুলিয়ে ভাবোঁ কাৰণ সেই অমলৰ ছোৱালীজনী আছিল বেষ্ট ফ্ৰেণ্ড বৰুণে যে ভাল পায় ছোৱালীজনী সেইজনী অমলৰ বেষ্ট ফ্ৰেণ্ড আছিল অৱশেষত বৰুণে সেই ছোৱালীজনীক এৰি দিলে ছোৱালীজনী একেবাৰে ডিপ্ৰেশ্যনত গুচি গ'ল তেওঁ ইমানেই বেয়া কণ্ডিশ্যন হ'ল যে তেওঁ কলেজ চলেজ মাক বাপেক একোৱেই চিনি নাপায় আনকি তাই এখন গাড়ী ৰাস্তাই দি আহিলে তেওঁ গাড়ীৰ আগত ওলাই যায় একো ক'বলৈ নোৱাৰে তেওঁৰ মানে কৈছে ন প্ৰেমত যোনে মানে কি বুলি কয় এইটো প্ৰেমত যাৰ ব্ৰেকআপ হৈছে তেওঁলোকে হয়তো নিশ্চয় গম পাইছে এনেকুৱা এটা পৰ্যায়ৰ পৰা ছোৱালীজনীক বচাই নিছে অমলে অমলেহে বচাইছে অমলে কৈছে যে বেলেগ ল'ৰা এটাৰ কাৰণে তই কিয় নিজৰ জীৱনটো ধ্বংস কৰিছ বুলি কৈ বহুত বুজনি দি পালে অমলে ছোৱালীজনীক অৱশেষত বচালে তেনেদৰে এতিয়া অমল আৰু সেই ছোৱালীজনীক লাহে লাহে কথা পাতিবলৈ আৰম্ভ কৰিলে মেছেজত এনেদৰে কথা পাতি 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 ছয় মাহ সাত মাহ পাৰ হৈ গ'ল পাৰ হোৱাৰ পিছত সিহঁতৰ মাজত শইক'ল প্ৰেম মানে ছোৱালীজনীয়ে প্ৰথম সুধিলে তুমি মোক এইকেইদিনৰ পৰা ভাল পাই আছা ন বুলি অমলক প্ৰশ্ন কৰিলে অমলেও ৰৈ থাকিব নোৱাৰি হয় মই তোমাক পচন্দ কৰোঁ বা মই ভাল পাওঁ বুলি তেওঁ ক'লে অৱশেষত এনেদৰে ৰিলেশ্যনটো ভালকৈ গৈ আছিল ভালদৰে গৈ আছিল গৈ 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 সেই বৰুণ নামৰ ল'ৰাজন একজন সেই ছোৱালীজনীৰ একজনী একজন কি কৰিলে অকণমান বেয়া ফটো আছিলে ছোৱালীজনীৰ সেই বেয়া ফটোবোৰ দি দিলে এপবিধ আপলোড কৰি সেই ছোৱালীজনীৰ এপবিধ আপলোড কৰিলে যিহেতু পাছৱৰ্ড আছিল লগ ইন হৈ আছিল সেইকাৰণে কি কৰিলে ছোৱালীজনীৰ এপবিধ সেই বেয়া ফটোবোৰ আপলোড কৰি দিলে তাৰপিছত ছোৱালীজনী একেবাৰে ডিপ্ৰেশ্যনত গুচি গ'ল গুচি যোৱাৰ পাছত কি হ'ল জানেনে যোৱাৰ পিছত ক'বলৈ মানে কেনেকুৱা কম ভাবি পোৱা নাই আকৌ সেই ছোৱালীজনী কি হ'ল আকৌ একেবাৰে বেয়া হৈ গ'ল স্কুল এৰি অঁ চৰি কলেজো এৰি দিলে মাক বাপেকক আকৌ পুনৰ দৰে চিনি নোপোৱা হ'ল য'তেই যায় অকল তাইৰ কথা আমুক তামুক ঢেৰ কিবাকিবি তাৰপিছত এইফালে আকৌ অমলে তেওঁৰ লগত তাইৰ লগত ৰিলেশ্যনশ্বিপত আছে তাৰপিছত কিবা কিবি কৰি ফটো চটোবোৰ দিলে থৈ গ'ল অমলে ইমান পৰ্যায়লৈকে গম পায় যে ছোৱালীজনীৰ গোটেই বডীৰ ফটো বৰুণৰ ওচৰত আছে বা ছোৱালীজনীয়ে বৰুণক দি দিছে তাৰপিছতো অমলে কিমান ভাল পাব পাৰে সেই ছোৱালীজনীক ভাবক এবাৰ গোটেইখিনি কথা গম পোৱাৰ পিছত একচেপ্ট কৰি ছোৱালীজনীক কিমান ভাল পাব পাৰে ছোৱালীজনীক অমলে সন্মান কৰিব যেনছিল অকল ছোৱালী গোটেই জাতিটোক তেওঁ সন্মান কৰিছিল সেইবাবে হয়তো সেই ছোৱালীজনীক অমলে ভাল পাইছিল এতিয়া ইহঁতৰ ৰিলেশ্যন ছয় বছৰ পাৰ হৈ গ'ল ছয় বছৰ এনেকৈ পাৰ হৈ হৈ যোৱাৰ পিছত মানে দিন বাগৰি গ'ল তাৰপিছত কি হ'ল যেনে এদিন তেওঁ ছোৱালীজনীক ক'লে মই নাৰ্ছ পঢ়িম তাৰপিছত তেওঁ অকণমান কিবা এটা কাৰণত বাধা দিলে তেওঁ যিহেতু সেইবোৰ গম পাই আহিছিল সেইকাৰণে তেওঁ নাৰ্ছ পঢ়িম বুলি কৈছে চৰি মোৰ মানে অকণমান ভুল হ'ব পাৰে কাৰণ অভিজ্ঞতা নাই অকণমান লাগি যাব পাৰে একদম চৰি মাফ কৰিব দেই আগতীয়াকৈ কৈছোঁ নাৰ্ছ পঢ়িবলৈ গ'ল যোৱাৰ সময়ত এনেদৰেই দিনবোৰ বাগৰি বাগৰি গৈছে এতিয়া প্ৰথম কথাটোলৈ যাওঁ যোনটো মানে মেইন টপিক তালৈকে যাম বুলি ভাবিছোঁ এদিন সেই ফেচবুকত যে আপলোড কৰিছিল তাৰ পৰা সেই ছোৱালীজনীয়ে অমলৰ গাৰ্লফ্ৰেণ্ডজনীয়ে ফেচবুক খোলা নাছিল এদিন অমলক সুধিলে যে মই ফেচবুকটো খোলো বহুত দিন খোলা নাই তেতিয়া অমলে ক'লে ঠিক আছে খোলা খুলিলেও কিন্তু কাকো হাই হেল্ল' তুমি মেছেজ দিব নোৱাৰিবা কিন্তু বুলি কৈছিল তেতিয়াও ছোৱালীজনীয়ে ক'লে ঠিক আছে মই কাকো মেছেজ নিদিওঁ তুমি মোৰ পাছৱৰ্ডটো লৈ থৈ দিয়া তেনেদৰে অমলৰ ওচৰত ছোৱালীজনীৰ পাছৱৰ্ডটো দি দিলে ছোৱালীজনীয়ে পাছৱৰ্ডটো দি দিলে অমলক এদিন ল'ৰা এটাই মেছেজ দিলে সেই ছোৱালীজনীক যে হাই পায়ো ৰিপ্লাই দি দিলা হেল্ল' অমলৰ খংটোৱে তুমি এজন ল'ৰাক কিয় এনেদৰে মেছেজৰ ৰিপ্লাই দিবা যিহেতু অমলৰ এটা ভয় আছিল কাৰণ তেওঁ আগতে বেলেগ ল'ৰাটোৱে এপবিধ ইমান বেয়া বেয়া ফটো আপলোড কৰিছিল সেইটো কাৰণে তেওঁক তাইক মানে ফেচবুক চলাবলৈ দিয়া নাছিল তথাপিও তাই জোৰ কৰি থকাৰ পিছত ফেচবুকটো চলাবলৈ দিলে অৱশেষত সেই ল'ৰাটোক বৰ্তমান কোনোবা এটা মেছেজ দিছিল যে ল'ৰাটোক ৰিপ্লাই দিলে অমলৰ উঠিল খং লাগি গ'ল দুইটাই কাজিয়া আৰু সেই কাজিয়াত অমলৰো অকণমান ভুল আছিল ভুল মানে কি আৰু নিজৰ গাৰ্লফ্ৰেণ্ডজনীক অকণমান ক'বই আৰু বাধাটো দিবই য'ত বেয়া দেখে অমলে অকণমান বেয়া টাইপত গালি নিদিছিল তেনেদৰে তথাপিও অমলে কিবা এটা বেয়া কোৱাৰ পিছতো ছোৱালীজনীক একো ৰিপ্লাই দিয়া নাছিল চাইলেণ্ট হৈ মনে মনে শুনি আছিল মানে ভাল আছিল ছোৱালীজনী এনেদৰে এদিন বাগৰি যোৱাৰ পিছত কি হ'ল জানেনে এদিন কাজিয়া হ'ল সিহঁতৰ হোৱাৰ পিছত দুয়োটাই ফোন কৰা নাছিল আৰু ল'ৰাটোৱে অমলে ফোন কৰি বহুত কান্দিছিল ছোৱালীজনীলৈ তুমি কিয় এনেদৰে আছা বা মোলৈ কিয় ফোন কৰা নাই যিহেতু অমলে ইমানেই ভাল পায় ইমানেই ভাল পায় যে ছোৱালীজনীও ভাল পায় অকল অমলে যে ভাল পায় সেইটো কথা মোৰ ছোৱালীজনীও ভাল পায় অমলে ছোৱালীজনীক প্ৰতিটো ৰাতিত গান শুনাইছিল ছোৱালীজনী এনেকুৱা আছিল যে অমলৰ মাত শুনিলে বা অমলৰ গান শুনিলেহে তাইৰ চেগেটটো পনি যাব তেনেকুৱা আৰু সিহঁতে চব কথা শ্বেয়াৰ কৰে এটা কথা বাকী নাই যে শ্বেয়াৰ নকৰে চব কথা শ্বেয়াৰ কৰিছিল অমলে বাবা অমলৰ গাৰ্লফ্ৰেণ্ডজনীয়ে এদিন কিহল এনেদৰে সিহঁতৰ কাজিয়াহঁতে এদিন কাজিয়াহঁতে সিহঁতে বহুত দিন কথা পতা নাছিল এসপ্তাহ পাৰ হৈ গ'ল এসপ্তাহ পাৰ হোৱাৰ পিছত অমলে আকৌ ফোন কৰিলে তাৰপিছত ছোৱালীজনীয়ে ক'লে কেলেই মোক ফোন কৰিছ যিজনী ছোৱালীয়ে এক ছেকেণ্ড মাত নুশুনিলে অমলৰ থাকিব নোৱাৰে সেই ছোৱালীজনীয়ে কৈছে কেলে মোলৈ ফোন কৰিছ কিবা কাম আছিল নেকি অমলৰ উঠিবই খং তাৰপিছত ফোনটো কাটি দিলে কটাৰ পিছত তাই ৱেইটিং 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 অমলে আকৌ ফোন কৰিলোঁ ৱেইটিং ৱেইটিং যেতিয়া ফোন কৰিলোঁ ৱেইটিং ৱেইটিং অমলে অৱশেষ এশবাৰমান ফোন কৰিছে তাই ফোন কোনো তথ্যই ৰিচিভ নকৰিলে এনেদৰে এমাহমান পাৰ হৈ গ'ল এমাহৰ মূৰত আকৌ এদিন ফোন আহিল তাৰপিছত দুয়োটাই কন্দাকন্দী মানে দুয়োটাই কান্দিছে কন্দাৰ পিছত একেবাৰে লাষ্টত ক'বলৈ যাওঁ সিহঁতৰ ছয় বছৰ সাত বছৰ ৰিলেশ্যন এটা ইমান পটককৈ যে ধ্বংস হৈ যাব বুলি ভবা নাছিল যিটো ল'ৰাই ইমান সাহস দি পালে আজি হয়তো অমলৰ কাৰণে তেওঁ জীয়াই আছে বুলি ক'ব পৰা যায় ছোৱালীজনীক ছোৱালীজনী অৱশেষত অমলক এৰি দিলে তেওঁ ল'ৰা এটা পালে ৱেইটিং ৱেইটিঙেই আছিলে বাৰু অৱশেষত অমলক এৰি সেই ল'ৰাটোৰ লগত জোৰোণো হ'ল বাৰু এতিয়া খালী নামটোও নকওঁ মই কবলৈ নিবিচাৰো সিহঁতৰ সংসাৰে হয়তো এতিয়া এনেই ধ্বংস হব নহয় জানো অমলে কান্দিছে বহুত কান্দিছে অমলে বহুত কান্দিছে তেওঁ মানে ঘৰৰ মানুহে একচেপ্ট কৰা নাছিল ছোৱালীজনী ইমান এটা বেয়া পৰ্যায়ত ফটো দেখি পাইছিল ঘৰৰ মানুহে তথাপিও মাক হাতৰ ছোৱালীজনীৰ কাৰণে মাকৰ লগত তৰ্ক লাগিছিল ঘৰৰ মানুহৰ লগত তৰ্ক হৈছিল সেই ছোৱালীজনী আজি তেওঁক এৰি থৈ গুচি গ'ল গম পাইছেনে আৰু এতিয়াহঁতে তাইৰ তিনি বছৰ হ'ল সিহঁতৰ ৰিলেশ্যন ব্ৰেকআপ হোৱা কিন্তু আজিলৈকে সেই অমলে পাহৰিব পৰা নাই সেই ছোৱালীজনীক কিমান ভাল পাব পাৰে অৱশ্যত অমলে এনেকুৱা বেয়া হৈ গৈছিল তেওঁ কি নকৰে চব কৰিছিল বেয়া বস্তু যিমান আছিল চব খাইছিল তেওঁ কিন্তু এতিয়া নহয় বাৰু এতিয়া বাৰু অকণমান লাইনত আহিছে কিন্তু এটা কথাই ক'বলৈ বিচাৰিছোঁ মানুহৰ জীৱনৰ লগত কেতিয়াও খেল নকৰিব আজি অমলে সেই তিনিবছৰ হৈ গ'ল তিনি বছৰৰ পিছতো সেই ছোৱালীজনীক আজিলৈকে পাহৰিব পৰা নাই প্ৰেম সঁচাকৈয়ে কেনেকৈ কাৰ লগত কেনেকৈ হৈ যায় কেনেদৰে হৈ যায় কোনেও গম নাপায় আৰু আজি এই লাভ ষ্টৰীটো বহুত দীঘল বাৰু যিমানখিনি পাৰোঁ সিমানখিনি কৈছোঁ তাৰপিছতো যদি কিবা যদি ভুল হয় একদম ক্ষমা কৰিব আজিলৈ বাই নমস্কাৰ